friends, welcome to my YouTube channel Health Tips Ikbal. পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো। বন্ধু বান্ধৱীসকল, আজি এটা নতুন ঔষধৰ বিষয়ে আলোচনা কৰিম। আপোনালোকে স্ক্ৰীনত ধুনীয়াকৈ দেখি আছে লংগিফেন সিৰাপ, আৰু লংগিফেন সিৰাপ কি কি অসুবিধা হলে খাব পাৰিব, তাৰ ডোজ কেনেকুৱা, বেনিফিট কি কি, কিবা সাইড ইফেক্ট আছে নেকি, তাৰ প্ৰাইস কিমান, কোম্পানী কেনেকুৱা, গোটেইখিনি মই বিতংভাৱে আলোচনা কৰিম। আপোনালোকে অনুগ্ৰহ কৰি স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো চাব। মই ইকবাল হুছেইন, কমিউনিটি মেডিকেল সাৰ্ভিস এণ্ড এসেনশিয়াল ডাক ট্ৰেইনাৰ। বন্ধু বান্ধৱীসকল, লংগিফেন সিৰাপত কি কম্পোজিশন দিয়া হৈছে? এটাই কম্পোজিশন দিয়া হৈছে বুকলিজাইন হাইড্ৰক্লৰাইড 6 mg 5 ml কন্টেন্সত, অৰ্থাৎ 1 চামুচ 5 ml 6 mg বুকলিজাইন হাইড্ৰক্লৰাইড দিয়া হৈছে, আৰু এটা বটলত 200 ml থাকে, আৰু 200 ml ঔষধৰ দাম 105 টকা 20 পইচা। আৰু বহুত পুৰণি কোম্পানী, ভাল কোম্পানী মেনকাইণ্ড কোম্পানীয়ে বনাইছে। বন্ধু বান্ধৱীসকল, এই লংগিফেন সিৰাপ কি কি অসুবিধা হলে খাব পাৰিব? এই বুকলিজাইন হাইড্ৰক্লৰাইড এন্টি হিষ্টামিনিক হিচাপে ব্যৱহাৰ কৰা হয়, এন্টি এলাৰ্জিক হিচাপে ব্যৱহাৰ কৰা হয়, আৰু ট্ৰিটমেণ্ট দিয়া হয়, ইউজ কৰা হয় মোশন সিকনেছ, কনজাক্টিভাইটিছ আদি কৰি এলাৰ্জিজনিত সমস্যাত এই লংগিফেন সিৰাপ দিয়া হয়। মোশন সিকনেছ যিসকল ব্যক্তিৰ ট্ৰেভেলিং কৰিলে, অৰ্থাৎ গাড়ীৰে ক'ৰবাত গ'লে, জাৰ্ণি কৰিলে, লং ড্ৰাইভ কৰিলে বমি বমি ভাৱ হয়, বমি হৈ যায়, মূৰ ঘূৰণি হয়, তেনেকুৱা কণ্ডিশ্যন হ'লে এই লংগিফেন সিৰাপ খাব পাৰিব। তাৰপিছত এলাৰ্জিক আৰ্টিকেৰিয়া, যিকোনো খাদ্যবস্তু খোৱাৰ ফলত, শাক পাচলি, মাংস, কণী, তাৰপিছত মাছ আদি কৰি খাদ্য খোৱাৰ ফলত শৰীৰত এলাৰ্জি হৈ যায়, ৰঙা ৰঙা হয়, স্কিন ৰাছৰ নিচিনা, তেনেকুৱা যদি কণ্ডিশ্যন হয় এই লংগিফেন সিৰাপ খাব পাৰিব। বা কেতিয়াবা কোনোবা ঠাণ্ডা পানীৰে গা ধুলে বা গৰম পানীৰে গা ধুলে বা ৰ'দত কাম কৰিলে শৰীৰত এলাৰ্জি হৈ যায়, খজুৱতি হয়, আৰু ৰঙা ৰঙা শৰীৰত হৈ যায়, তেনেকুৱা যদি কণ্ডিশ্যন হয় তথাপিও লংগিফেন সিৰাপ খাব পাৰিব। যিসকল ব্যক্তিৰ ৰ'দত কাম কৰিলে, ডাষ্টত কাম কৰিলে চকু ৰঙা হৈ যায়, চকুৰে পানী ওলায়, চৰ্দি সঘনাই হয়, নাকেৰে পানী ওলায়, নাকত খজুৱাই থাকে, এণ্টি হিষ্টামিনিক হিচাপে এই লংগিফেন সিৰাপ খাব পাৰিব। এক কথাত গ'লে যিসকল ব্যক্তিৰ সঘনাই এলাৰ্জি হয়, কিবা খোৱাৰ পিছত বা জাৰ্ণি কৰিলে বা ডাষ্টত কাম কৰিলে বা ৰ'দত কাম কৰিলে বা ঠাণ্ডা পানী দি গা ধুলে, গৰম পানী দি কোনোবাৰ গা ধুলে সঘনাই কেইদিনমান পিছে পিছে এলাৰ্জি হৈ যায়, শৰীৰত আৰ্টিকেৰিয়া হয়, তেনেকুৱা যদি কণ্ডিশ্যন হয় এই লংগিফেন সিৰাপ খাব পাৰিব। নিশ্চয় বুজি পাইছে। আৰু লংগিফেন সিৰাপ খালে খোৱাৰ ৰুচি বঢ়াই দিয়ে। যিসকলৰ খোৱাৰ ৰুচি নাই, ভোক নালাগে, সেইসকল ব্যক্তিও এই লংগিফেন সিৰাপ খালে খোৱাৰ ৰুচি বঢ়াই দিয়ে। এপেটাইট ষ্টিমুলেণ্ট বুলি কোৱা হৈছে। নিশ্চয় বুজি পাইছে। এতিয়া এই লংগিফেন সিৰাপ খোৱাৰ পিছত কি পাৰ্শ্ব প্ৰতিক্ৰিয়া বা সাইড ইফেক্ট দেখা দিব পাৰে? লংগিফেন সিৰাপ খোৱাৰ পিছত কেতিয়াবা টোপনি বেছি হ'ব পাৰে, বা শৰীৰত স্কিন ৰাছ হ'ব পাৰে, বা পেটত বিষ কৰিব পাৰে, বা বমি বমি ভাৱ হ'ব পাৰে, বা কেতিয়াবা মূৰ ঘূৰণি হ'ব পাৰে। এনেকুৱা সাধাৰণ পাৰ্শ্ব প্ৰতিক্ৰিয়া দেখা দিয়ে। নিশ্চয় বুজি পাইছে। লংগিফেন সিৰাপ খোৱাৰ ড'জটো কেনেকুৱা? লংগিফেন সিৰাপ ড'জটো হ'ল এজন চিকিৎসকে বেমাৰ অনুযায়ী বয়স অনুপাতে ড'জটো নিৰ্ধাৰণ কৰে, আৰু যিকোনো ঔষধ খোৱাৰ আগতে এজন চিকিৎসকৰ পৰামৰ্শ কৰি ঔষধ খোৱাটো অতি দৰকাৰী, অতি প্ৰয়োজন। নিশ্চয় বুজি পাইছে। এই লংগিফেন সিৰাপৰ ৰিভিউ এইখিনি। যদি মোৰ ভিডিঅ' আপোনালোকৰ ভাল লাগে তেনেহ'লে লাইক কৰিব, আৰু ঔষধৰ বিষয়ে কিবা জানিবলগীয়া হ'লে মোৰ কমেণ্ট বক্সত জনাব। আৰু যদি
নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু বেল বটন প্ৰেছ কৰি ৰাখিব, তেতিয়াহ'লে নতুন ভিডিঅ' আপলোড কৰিলে সোনকালে পাই যাব। আৰু এটা অনুৰোধ কৰিছোঁ, যদি আপোনালোকে মোৰ ভিডিঅ' ভাল পায় তেনেহ'লে বেছি বেছিকৈ আপোনাৰ বন্ধু বান্ধৱসকললৈ শ্বেয়াৰ কৰিব। সকলো ভালে থাকক, সুস্থ থাকক, ধন্যবাদ।